ভারতীয় নেতৃত্বত নাসার চন্দ্র অভিযান সুদীর্ঘ পঞ্চাশ বছর মূরত নাসায় প্রেরণ করিলে চন্দ্রর বুকলৈ চন্দ্রযান of the first United Launch Alliance Vulcan rocket, launching a new era in spaceflight to the moon and beyond. Hi. এটা বিশেষ পেলোড, এটা বিশেষ লেন্ডার প্রেরণ করা হৈছে এইবাৰ চন্দ্ৰ পৃষ্ঠলৈ। 1972 চনত নাসাই এপোলোৰ জৰিয়তে চন্দ্ৰ পৃষ্ঠত অৱতৰণ কৰিছিল, চন্দ্ৰত অভিযান চলাইছিল। আৰু 1972 চনৰ পৰা 2024 চনত এয়া 50 বছৰৰ মূৰত আন এটা বৃহৎ অভিযান চন্দ্ৰ পৃষ্ঠত নাসাৰ আমেৰিকাৰ 50 বছৰৰ মূৰত চলোৱা এই চন্দ্ৰ অভিযানক লৈ এতিয়া দেশ জুৰি আমেৰিকাৰ লগতে সমগ্ৰ বিশ্ব জুৰি চলিছে ব্যাপক চৰ্চা অহা ফেব্ৰুৱাৰী মাহত চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব এই চন্দ্ৰযানখনে ইউনাইটেড লঞ্চ এলায়েন্সে ফ্লৰিডাৰ কেপ কেনাভেৰলৰ পৰা নাসাৰ পেৰেগ্ৰিন ওৱান লুনাৰ লেণ্ডাৰক লৈ যোৱা ভলকান চেণ্টুৰ ৰকেট উৎক্ষেপণ কৰে আৰু এই অভিযান সফল হলে আমেৰিকাৰ মহাকাশযানে 50 বছৰৰ পাছত চন্দ্ৰত প্ৰথমবাৰলৈ অৱতৰণ কৰিব আৰু তাতোকৈ ডাঙৰ খবৰ যে এগৰাকী ভাৰতীয় নেতৃত্বত এই চন্দ্ৰযান প্ৰেৰণ কৰা হৈছে চন্দ্ৰৰ বুকলৈ হয় নাসাৰ এই চন্দ্ৰ অভিযানৰ নেতৃত্বত আছে ভাৰতীয় মূলৰ এগৰাকী বিজ্ঞানী শাৰদ ভাস্কৰণ নামৰ বিজ্ঞানীগৰাকী জড়িত হৈ আছে এই চন্দ্ৰযানখনৰ লেণ্ডাৰ নিৰ্মাণৰ কামত এই চন্দ্ৰযানখনৰ লেণ্ডাৰ নিৰ্মাণৰ গোটটোৰ নেতৃত্ব দিছে শাৰদ ভাস্কৰণ নামৰ ভাৰতীয় বিজ্ঞানীগৰাকীয়ে উল্লেখযোগ্য যে ইয়াৰ আগতে 1972 চনত শেষবাৰলৈ আমেৰিকাৰ এপ'লো অভিযানে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিছিল আনহাতে প্ৰথমবাৰৰ বাবে ব্যক্তিগত খণ্ডৰ কোম্পানীয়ে উৎক্ষেপণ কৰাত জানে চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব পেৰেগ্ৰিন অভিযান কেৱল বাণিজ্যিক উৎক্ষেপণৰ দিশতেই নহয় মহাকাশ অন্বেষণৰ দিশতো এক গুৰুত্বপূৰ্ণ পদক্ষেপ হ'ব পেৰেগ্ৰিন ওৱান এ অহা 23 ফেব্ৰুৱাৰীত চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব আৰু চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰাৰ পিছতে চন্দ্ৰপৃষ্ঠৰ বহু মূল্যৱান তথ্য সংগ্ৰহ কৰিব আৰু বহু মূল্যৱান তথ্য সংগ্ৰহ কৰিবৰ বাবে পেৰেগ্ৰিন ওৱান এ লেণ্ডাৰৰ সৈতে বিশেষ পেলোড প্ৰেৰণ কৰা হৈছে চন্দ্ৰপৃষ্ঠলৈ এই পেলোডসমূহে বিশেষ মূল্যৱান তথ্য সংগ্ৰহ কৰিব চন্দ্ৰৰ বুকুৰ পৰা ঠিক তেনেদৰে মেক্সিকোৰ পৰা এটা বিশেষ ৰবট প্ৰেৰণ কৰা হৈছে লগতে প্ৰেৰণ কৰা হৈছে এটা বিটকয়নো চন্দ্ৰপৃষ্ঠলৈ আৰু ইয়াৰ উপৰিও সকলোকে আচৰিত কৰি এই চন্দ্ৰযানখনে এই ৰকেটখনে চন্দ্ৰপৃষ্ঠলৈ লৈ গৈছে 200+ লোকৰ ডি এন এ আৰু অস্থিও যাক লৈ নাসাৰ এই চন্দ্ৰ অভিযান সমগ্ৰ বিশ্বজুৰি বিশেষভাৱে চৰ্চিত হৈছে আমি পুনৰ জনাইছোঁ 200+ লোকৰ অস্থি আৰু ডি এন এ লৈ গৈছে চন্দ্ৰৰ বুকুলৈ চন্দ্ৰযানখনে অস্থিৰ ভিতৰত আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি জৰ্জ ৱাশ্বিংটন ডুৱাইট আই জন হাৱাৰ্ড আৰু জন এফ কেনেডিৰ চুলিও আছে ইয়াৰ উপৰিও দুটা কোম্পানী চেলেষ্টিছ আৰু এলিছিয়াম স্পেচে পেৰেগ্ৰিনত স্পেচ মেমৰিয়েল মিছনো আৰম্ভ কৰে ইয়াৰ ভিতৰত বিজ্ঞানভিত্তিক কল্পকাহিনীৰ মহান লেখক আৰ্থাৰ চি ক্লাৰ্কৰ ডি এন এ ষ্টাৰ ট্ৰেকৰ সৃষ্টিকৰ্তা জিন ৰডেনবেৰী আৰু ইয়াত অভিনয় কৰা কেইবাগৰাকীও অভিনেতা অভিনেত্ৰীৰ সমাধিষ্ঠ দেহৰ অৱশেষো আছে আৰু এই প্ৰসংগক লৈ সমগ্ৰ বিশ্ব আশ্চৰ্যচকিত হৈছে চন্দ্ৰপৃষ্ঠত কি কাৰণত মৃত ব্যক্তিৰ অৱশিষ্ট লৈ যোৱা হ'ল তাকে লৈ প্ৰশ্ন অৱতাৰণা কৰিছে সমগ্ৰ বিশ্ববাসীয়ে আমেৰিকাৰ সৰ্ববৃহৎ থলুৱা জনজাতি নাৰাজেভো নেশ্যনে লেণ্ডাৰত মানৱ অৱশেষ প্ৰেৰণ কৰাক লৈ প্ৰশ্নৰ অৱতাৰণা কৰি কয় যে ইয়াৰ ফলত চন্দ্ৰ অপবিত্ৰ হৈ পৰিব তেওঁলোকৰ সংস্কৃতিত চন্দ্ৰক অতি পবিত্ৰ বুলি গণ্য কৰা হয় চন্দ্ৰক তেওঁলোকে ভগৱান জ্ঞান কৰে গতিকে চন্দ্ৰপৃষ্ঠক অত্যন্ত পবিত্ৰ স্থান হিচাপে তেওঁলোকৰ জনগোষ্ঠীটোৱে মানি আহিছে গতিকে তেনেস্থলত নাসাৰ এই ৰকেটযানখনত মৃত মানুহৰ অৱশিষ্ট কিহৰ ভিত্তিত লৈ যোৱা হ'ল বা কি কাৰণত লৈ যোৱা হ'ল তাকে লৈ প্ৰশ্ন উত্থাপন কৰি এই ক্ষেত্ৰত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা পৰিলক্ষিত হৈছে অৱশ্যে পৰৱৰ্তী সময়ছোৱাত নাসাই স্পষ্ট কৰিব এইসমূহ অৱশিষ্টৰে কেনেকুৱা ধৰণৰ পৰীক্ষা নিৰীক্ষা সম্পন্ন কৰিব চন্দ্ৰপৃষ্ঠত নাসাই সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব
গতিকে এক চমক সৃষ্টি কৰিছে নাসাই 2024 বৰ্ষৰ আৰম্ভণিতে সুদীৰ্ঘ 50 বছৰৰ মূৰত এই যি মিছন এই মিছনৰ জৰিয়তে এক মহাকাশ গৱেষণাৰ ক্ষেত্ৰত আন এক নতুন দিগন্তৰ সূচনা কৰিব বুলি আশা প্ৰকাশ কৰা হৈছে কাৰণ বিগত বৰ্ষত ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোৱে চন্দ্ৰপৃষ্ঠত চন্দ্ৰযান 3ৰ সফল অৱতৰণেৰে সমগ্ৰ বিশ্বকে চমকিত কৰি তুলিছে একে সময়তে ৰাছিয়ায়ো প্ৰেৰণ কৰিছিল লুনা 25 নামৰ এখন চন্দ্ৰযান কিন্তু ৰাছিয়া ব্যৰ্থ হৈছিল চন্দ্ৰৰ দক্ষিণ মেৰুত অৱতৰণ কৰাত কিন্তু ভাৰতে 2023 চনত চন্দ্ৰযান 3ৰে দক্ষিণ মেৰুত অৱতৰণ কৰা বিশ্বৰ একমাত্ৰ দেশ হিচাপে পৰিগণিত হ'ল ইতিহাস ৰচনা কৰিবলৈ সক্ষম হ'ল গৌৰৱগাথা ৰচনা কৰিবলৈ সক্ষম হ'ল আৰু বহু ধৰণৰ গুৰুত্বপূৰ্ণ তথ্য পাতি সংগ্ৰহ কৰি মহাকাশ গৱেষণাত এক নতুন দিগন্তৰ বাট ঘোষণা কৰিছিল ইছৰোৱে আৰু সেই ইছৰোৱে 2024 বৰ্ষতো একাধিক পৰিকল্পনা গ্ৰহণ কৰিছে এক ডজনৰো অধিক অভিযান ৰূপায়ণ কৰিব ইছৰোৱে আৰু তাৰ মাজত আমেৰিকাৰ চন্দ্ৰযানে চন্দ্ৰ অভিযানে বিশেষ তাৎপৰ্য বহন কৰিছে যি চন্দ্ৰ অভিযানৰ নেতৃত্বত আছে ভাৰতীয় বিজ্ঞানী শাৰদ ভাস্কৰণ শাৰদ ভাস্কৰণৰ নেতৃত্বতে সেই লেণ্ডাৰ গোট সেই লেণ্ডাৰ নিৰ্মাণ কৰা হৈছে আৰু সেই লেণ্ডাৰে বহু পেলোড লগতে যথেষ্ট মানৱ শৰীৰৰ অৱশিষ্ট লৈ গৈছে চন্দ্ৰপৃষ্ঠলৈ আৰু মৃত মানুহৰ ডি এন এ আৰু অস্থি লৈ গৈ চুলি লৈ গৈ কি পৰীক্ষা নিৰীক্ষা সম্পন্ন কৰে তাৰ প্ৰতি এতিয়া দৃষ্টি নিবদ্ধ ৰাখিছে সমগ্ৰ বিশ্ববাসীয়ে অহা 23 ফেব্ৰুৱাৰীত চন্দ্ৰপৃষ্ঠত অৱতৰণ কৰিব পেৰেগ্ৰেল 1 নামৰ এই ৰকেটটোৱে